প্রিয় বন্ধু বান্ধবী সকল, মই জুন হাজৰিকাই মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। বৰ্তমান মই কাপোৰ চিলাই আছোঁ আৰু কাপোৰ চিলাই চিলাই আপোনালোকৰ ওচৰলৈ মোৰ নিজৰ কিছুমান কথাৰে আজি এটি ভিডিঅ' আৰম্ভ কৰিব খুজিছোঁ। বন্ধু বান্ধৱীসকল, বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো আপোনালোকে শেষৰলৈকে চাব, কিয়নো এই ভিডিঅ'টোত মই কিছুমান মোৰ এনে কথা ক'ম যিবিলাক কথা শুনি আপোনালোকে আচৰিত হ'ব। জীৱনত মানে মই কেনে এক পৰ্যায়ৰ পৰা আজিৰ এই পৰ্যায়ত আছোঁ সেই কথা যেতিয়া আপোনালোকে জানিব সঁচাকৈ আচৰিত হ'ব। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ অন্তৰৰ পৰা নমস্কাৰ জনাই মই মোৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। আজিৰ ভিডিঅ'টোত বহুত বেছি বিশেষত্ব কিছুমান কথা লুকাই আছে, সেইবিলাক মোৰে জীৱনৰ হয় আৰু যদি আপোনালোকে মোৰ বিষয়ে জনাৰ প্ৰতি মানে আগ্ৰহী হয় তেনেহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু মোৰ বিষয়ে বহুতো কথা জানিবলৈ পাৰিব। দৈনন্দিন জীৱনত মই ৰাতিপুৱা 5টাৰ পৰা গধূলি ধৰক 8টামানলৈকে মোৰ বহুত বেছি কাম থাকে। শুই উঠাৰে পৰা ঘৰ সৰা, চোতাল সৰা, কাঁহী বাতি ধোৱা, কাপোৰ ধোৱা, সেইখিনি কামৰ উপৰিও বাৰীত শাক পাচলি লগোৱাৰ পৰা আদি কৰিও মই চিলাই কৰোঁ। আৰু মোৰ দুটা সন্তানো আছে, সিহঁতৰো প্ৰতিও মোৰ বহুত দায়বদ্ধতা আছে। মই সিহঁতৰো মানে অভাৱ অনাটনবিলাক পূৰণ কৰিবৰ কাৰণে কাম কৰিবলগীয়া হয়, কষ্ট কৰিবলগীয়া হয়। মুঠৰ ওপৰতে মই বহুত বেছি ব্যস্ত, মানে বহুত কাম কৰিব লগা হয় যিহেতু মোৰ চৰকাৰী চাকৰি নাই আৰু উপাৰ্জনৰ কোনো দ্বিতীয় পথ নাই। গতিকে উপাৰ্জনৰ কাৰণে, পইচাৰ কাৰণে মই শাৰীৰিকভাৱে বহুত কষ্ট কৰিবলগীয়া হয়। কিন্তু ইমান কষ্টৰ মাজতো মই ভিডিঅ' বনাওঁ। মানুহে ভাবিব যে এইবিলাক ফেক হয়, মিছা হয়। আৰু মই লেখোঁ মাজে মাজে কবিতা চবিতা এইবিলাক লেখোঁ, সেইখিনিও কৰোঁ, ফেচবুকতো কাৰোবাৰ বেলেগৰ লেখাসমূহো কৰোঁ। কিন্তু ইমানবোৰ কৰিবলৈ মই বাৰু কেনেকৈ সময় পাওঁ সেই কথাটো মানুহে ভাবিব মই ফেক হয়, আচলতে মোৰ কথাবোৰ মিছা হয়। যিবিলাক মই কৈ আছোঁ, যিবিলাক মই লিখি আছোঁ, সেই সকলোবোৰ মিছা হয়। কিন্তু জীৱনৰ 90%ই মানে মই সঁচা কথাই কওঁ জীৱনত। মিছাটোক মই বহুত ঘিণ কৰোঁ, নিজেও মিছা কথা নকওঁ আৰু মিছলীয়া মানুহকো মই একেবাৰে সহ্য কৰিব নোৱাৰোঁ। কেতিয়াবা যি 10% মই মিছা কথা কওঁ, সেই মিছা কথাখিনি মই আনক বচাবলৈ কওঁ বা কেতিয়াবা নিজে বিপদত বাচিবলৈহে কওঁ। বাকী ক্ষেত্ৰত মিছা কথাক মই একেবাৰে ঘিণ কৰোঁ। আৰু কৈছোঁ, মোৰ জীৱনটো মই সৰুৰে পৰা বহুত বেছি মানে সংগ্ৰাম কৰিছোঁ। একদম জনা হোৱাৰে পৰা মোৰ জীৱনটো বহুত বেছি সংগ্ৰাম কৰি মই আজি এই পৰ্যায়ত জীয়াই আছোঁ। মই জীয়াই আছোঁ কিন্তু মোৰ ঠাইত বেলেগ কোনোবা হোৱা হ'লে ইমান দিনে মাটিৰ লগত হয়তো মিলি গ'ল হ'লে, কিন্তু মই জীয়াই থাকিব খোজোঁ। কাৰণ মই নিজকে প্ৰমাণ কৰিব খোজোঁ, আচলতে মই কোন, মোৰ বিশেষত্ব কি, এই পৃথিৱীলৈ অহাৰ মোৰ কাৰণ কি, লক্ষ্য কি, উদ্দেশ্য কি। জীৱনত বহুত বেছি সমস্যাৰ সৃষ্টি হৈছে, বহুত বেছি সংঘাতৰ মই মুখামুখি হৈছোঁ। জীৱনত বহুত সংঘৰ্ষ আহিছে মোৰ জীৱনলৈ, বহুত ধুমুহা আহিছে। কেৱল ধুমুহাই নহয়, বিশ্বাস নকৰিব কাল অমানিশাও আহিছে। মৃত্যুৰ দুৱাৰদলিৰ পৰা মই উভতিও আহিছোঁ, কিন্তু তথাপিও মই জীয়াই আছোঁ কাৰণ মই জীৱনটোক ভাল পাওঁ। মই এটা কথা বিশ্বাস কৰোঁ যে আমি মানুহৰ জীৱনটো এবাৰেই পাইছোঁ। যদি ধৰক দুখ যন্ত্ৰণা সংঘাতক ভয় কৰি আমি যদি নিজক শেষ কৰি পেলাওঁ, তেনেহ'লে আকৌ এবাৰ আমি এই জীৱনটো ঘূৰাই নাপাওঁ, য'ত আমাৰ জীৱনটোৰ বহুত কিবাকিবি বাকী থাকি যাব। গতিকে হাজাৰ দুখৰ মাজতো, হাজাৰ সংগ্ৰামৰ মাজতো জীৱনটোক জীয়াই ৰখাই অহৰহ প্ৰয়াস